শিক্ষকৰ নিযুক্তিৰ প্ৰক্ৰিয়াটো আমি বদলি কৰিম কাৰণ এইবাৰ আমি দেখা পাইছোঁ যে অসমৰ বাহিৰত কিছুমান অপেন ইউনিভাৰ্চিটিৰ পৰা বিএড পৰীক্ষাৰ চাৰ্টিফিকেট লৈ আহিছে চাৰ্টিফিকেটখন জেনুইন সেইটো তেওঁলোকে নেশ্যনেল ইউ জি চিৰ অনুমতিপাত্ৰ চাৰ্টিফিকেটখন ভুল নাই কিন্তু কলেজবিলাক কি মই নাজানো তাত এদিনো যাব নালাগে গুৱাহাটীৰ পৰাই গৈ খালী পৰীক্ষাটো দিয়ে নম্বৰ লৈ আহিব পাৰে আৰু কেইবাখনো কলেজ আমাৰ উত্তৰ পূব অসমৰ বহুত ল'ৰা ছোৱালীয়ে তাতে গৈ পঢ়িছে তাৰ ফলত কষ্ট কৰি বি এড পাছ কৰা ল'ৰাবিলাকে চাকৰিটো নোপোৱা হৈছে সেইকাৰণে এইবাৰে শেষ ইয়াৰ পিছত আমি শিক্ষকৰ চাকৰিৰ ক্ষেত্ৰত আমি এটা নতুন নিয়ম কৰিম বেচিকেলি টেট পাছ কৰিব বি এডৰ নম্বৰো থাকিব কিন্তু ফাইনেলি এটা ৰিটেন এক্সামিনেশ্যনত আপুনি আৰু এবাৰ বহিব লাগিব যিমান পোষ্ট সিমানৰ ৰিটেন এক্সাম হ'ব যদি 5000 পোষ্ট আছে আপোনাৰ ফাইনেল ৰিটেন এক্সামিনেশ্যন এটা 5000ৰ কাৰণে আপুনি আকৌ দিব লাগিব টেটটোতো কোৱালিফিকেশ্যন সেইটো আপোনাৰ 5 বছৰ আগতো পাছ কৰা হ'ব পাৰে 4 বছৰ আগতো পাছ কৰা হ'ব লাগিব টেট বি এড আৰু হায়াৰ ছেকেণ্ডেৰী মাৰ্কছৰ পিছতো আপুনি আৰু এটা পৰীক্ষা দি পাছ কৰিব লাগিব কাৰণ অহা বছৰৰ পৰা আৰু সমস্যা আহিব ক'ভিডৰ সময়তো আমি সকলোকে 90 দি দিছিলোঁ তাৰ আগততো সকলোৰে মাৰ্ক 60 আছে গতিকে অহা বছৰৰ পৰা যদি এনেকৈ শিক্ষকৰ নিযুক্তি হয় অকল ক'ভিডৰ বছৰত পাছ কৰা ল'ৰা ছোৱালীহে পাব পৰীক্ষা নিদিয়াকৈ বাকী কোনেও নাপাব সেইকাৰণে সকলো মানুহে যাতে সমান সুবিধা পায় তাৰ বাবে আমি এটা ফাইনেল ৰিটেন টেষ্ট এটা ল'ম তেতিয়া যোন ইউনিভাৰ্চিটি যি চাৰ্টিফিকেট সেইখিনি দি হল টিকেট পাব যে আপোনাৰ টেট আছে বি এড আছে হলত টিকেট পাব সোমাব কিন্তু পৰীক্ষা এটা ৰিটেন আকৌ এবাৰ দিব লাগিব আৰু যিটো ৰিটেন সাময়িক ব্যৱস্থাৰ ওপৰত হ'ব তেতিয়া আপুনি কোনেও আপত্তি নকৰিব আৰু বহুতে কয় দাদা আমি আগত পাছ কৰিলোঁ আমাৰ নাম্বাৰিংটো কম আছিল আমি পিছত পাছ কৰিলোঁ আজিকালি ইউনিভাৰ্চিটিয়ে বহুত নম্বৰ দিয়ে পুৰণা ল'ৰাখিনি হতাশাটো ভোগ কৰে সেইকাৰণে কাৰো যাতে মনত হতাশা নাথাকে আমি অহা বছৰৰ পৰা এটা ফাইনেল এক্সামিনেশ্যন ল'ম সি উচ্চতৰ মাধ্যমিকৰ কাৰণেও হ'ব মাধ্যমিকৰ কাৰণেও হ'ব এল পিৰ কাৰণেও হ'ব গতিকে যিটো মই আৰম্ভ কৰিছিলোঁ 2014ত নিযুক্তি প্ৰক্ৰিয়া সেইটো প্ৰক্ৰিয়া এইবাৰ এটা পৰিৱৰ্তনৰ ফালে যাব সমসাময়িক পৰিৱেশৰ লগত খাপ খুৱাই মানে ডিষ্ট্ৰিক্ট চেঞ্জটো এনেকৈ হয় এতিয়া মেৰিটখন ডিষ্ট্ৰিক্ট ৱাইজ হয় যদি তেওঁ ডিষ্ট্ৰিক্ট চেঞ্জ কৰিব খোজে সেইখন ডিষ্ট্ৰিক্টৰ মেৰিট লিষ্টত তেওঁ নাপায়গৈ সেইকাৰণে এইবাৰ আমি ডিষ্ট্ৰিক্ট ৱাইজ ছিলেকশ্যন নকৰোঁ আমি এটা পৰীক্ষা পাতি দিম এটা পৰীক্ষাত ৰিটেনত যোনে পাছ কৰে কৰিব তাৰপিছত আমি ছোৱালীক নিজৰ ঘৰতে দি দিলোঁ আমি দিব্যাংগক নিজৰ ঘৰতে দি দিলোঁ পোষ্ট নাথাকিলে কাষৰখনত দিলোঁ যিবিলাক দাবী আছে তেতিয়া আমি পূৰণ কৰিব পাৰিম যদি এটা ৰিটেন টেষ্টত পাছ কৰে